নলবাৰী জিলাৰ ইছলাম নগৰৰ জাকিৰ হুছেইন ৰঙাঘৰৰ আলহী হয়। জাকিৰ হুছেইন নামৰ মানুহজনে বহুতো ৰাইজৰ পৰা দালালৰ নামত ধন সংগ্ৰহ কৰে। এখাৰি কথা আছে নহয়, এশ গৰু মাৰিলে বাঘৰো মৰণ হয়। ঠিক তেনেদৰে জাকিৰ হুছেইন নামৰ মানুহজনে ৰাইজৰ পৰা বহুতো ধন সংগ্ৰহ কৰিছিল, তাৰপিছত ৰঙাঘৰৰ আলহী হ'ল। উল্লেখযোগ্য যে জাকিৰ হুছেইনে আফজল হুছেইনৰ পৰা 6,90,000 টকা ধাৰ নিছিল, কিন্তু আফজল হুছেইনে নিজৰ প্ৰাপ্য হক খোজাত বিভিন্ন ধৰণৰ ভাবুকি দিয়ে বুলি সাংবাদিকৰ আগত কৈছে আফজল হুছেইনে। উল্লেখযোগ্য যে যোৱাকালি গুৱাহাটীৰ পৰা আৰক্ষীয়ে জাকিৰ হুছেইনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। জাকির হুছেইন মৃত্যু তুতুমিয়া তুতামিয়া আন ইসলামনগর থানা সজাই তেওঁৰ বিৰুদ্ধে এখন এফ আই আৰ দিছিলে, যে তেওঁৰ পৰা 1,40,000 টকা চাকৰি দিম বুলি পেলাই লৈ গৈছিলে আৰু পইচাটো খুজিব যাওঁতে তেওঁ বিভিন্ন ধৰণে ভাবিলে আৰু যোৱা 26 তাৰিখে তেওঁৰ ঘৰত গৈ পেলাই তাইক মাৰপিট কৰে আৰু তাইৰ পৰা যিখন ডকুমেণ্ট আছে তেওঁ কাঢ়ি লয় আৰু তাৰ চুলি কাটি দিয়ে। এইমতে আমি এটা কেছ ৰুজু কৰোঁ আৰু যোৱাকালি আমি জাকির হুছেইন গুৱাহাটীৰ পৰা আটক কৰি আনো। আজি অমাহান্যত পুলিচ কৰা হ'ব। ইতিমধ্যে আমি কথাটো জানিব পাৰিছোঁ যে তেওঁ বিভিন্ন ব্যক্তিৰ পৰাই উক্ত ধৰণে বিভিন্ন চাকৰি আৰু ড্ৰাইভিং লাইচেঞ্চ বনাই দিম বুলি পইচাবিলাক সংগ্ৰহ কৰে। ইতিমধ্যে আমাৰ দুখন এফায়াৰ আহি পৰিছে আৰু বিভিন্ন যিজন ব্যক্তিয়ে আমাক ফোন কৰি আছে যে তেওঁ বজাৰ অঞ্চলৰ পৰা বিভিন্ন কামৰ কাৰণে যিকোনো ব্যক্তিৰ পৰা পইচা লৈ পেলাই পইচা ঘূৰাই নিদিয়ে আৰু কাম বন্ধ নকৰে, সেইমতে আমাক এফায়াৰ অভিযোগ দি আছে। আমি ইতিমধ্যে আৰু দুখন এফায়াৰ পাইছোঁ, আজি সেই দুখনো ৰেজিষ্টাৰ কৰিম আৰু তেওঁ আজি মহানগৰত প্ৰেৰণ কৰা হ'ব। তেওঁ গুৱাহাটীৰ আমাৰ বৈশিষ্ট্য পৰা জনা হৈছে যোৱাকালি আজি প্ৰতিনিধিত্ব আজি আমি সাত বজাত হাজিৰ কৰিম আৰু আমি 7 দিনৰ ৰিমাণ্ড বিচাৰিছোঁ। মহানগৰত কিমান দিন জইন কৰে সেইমতে আমি তেওঁক আমাৰ ৰিকুৱেষ্টত উঠাম। মানে তেওঁ বিভিন্ন ধৰণৰ প্ৰবঞ্চনা কৰি আমাৰ তেওঁ বিভিন্ন জালাইটি প্ৰবঞ্চনা এইবোৰ কাৰ্যত জড়িত আছিল আৰু বহুদিনৰ পৰাই বজাৰ অঞ্চলত মানে এইদৰে চলাই আছিল। ধন্যবাদ।